মৰমৰ ছাত্ৰ ছাত্ৰীসকল নমস্কাৰ আজি এই ভিডিঅ'টোত চতুৰ্থ শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ লেচনটো সংখ্যাৰ ধাৰণা পেজ নম্বৰ ওঠৰ আৰু ঊনৈছৰ গণিতসমূহ আলোচনা কৰা হ'ব মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি অহা আমি পাৰ্ট নংটো সংখ্যা ধাৰণা এই পাৰ্টটোৰ গণিত মই কৰোঁ পাঁচ জুন বিশ্ব পৰিৱেশ দিৱস উপলক্ষে ৰংপুৰ অঞ্চলৰ কেইবাখনো গাঁৱৰ ৰাইজে মিলি গাঁৱৰ খালী পৰি থকা মাটিত একেলগে বহুতো গছপুলি ৰুলে এই গছপুলিবোৰ পৰিৱেশ প্ৰদূষণ ৰোধ কৰাৰ লগতে গাঁওবাসী গাঁওবাসীক ফুল ফল মূল আদি যোগান ধৰিব বুলি এজন শিক্ষকে সকলোকে বুজাই দিলে তেওঁলোকে ৰোৱা পুলিবোৰৰ ভিতৰত নাহৰ কদম বকুল আম জাম মধুৰিআম কঁঠাল পনিয়ল আমলকি অমৰা কৰ্দৈ শিলিকা আদি আছিল ৰংপুৰ অঞ্চলৰ গাঁওবাসীয়ে কোনবিধ গছৰ পুলি কিমানকৈ ৰুলে তালিকাত চাওঁ আহাচোন এতিয়া আমি তালিকাখন চাওঁ আহা আম আছিলে দুশ বিছ জাম আছিলে দুশ ছাপন্ন কঠল আছিলে তিনিশ বাইছ পনিয়ল তিনিশ পঞ্চল্লিছ মধুৰিআম চাৰিশ পঁচপন্নটা বকুল পাঁচশ ছয়টা আমলখি ছশ ছশ চৌসত্তৰটা অমৰা সাতশ এঘাৰ কৰ্দৈ সাতশ এসত্ৰিছ শিলিকা আঠশ নাহৰ আঠশ ত্ৰিছ কদম নশ ত্ৰিছটা এতিয়া আমাক কৰিব দিছে তালিকাত দিয়া বিভিন্ন গছৰ সংখ্যাবিলাক সৰুৰ পৰা ডাঙৰলৈ লিখা আহাচনিটো আমি কৰোঁ তালিকাখনত দিয়া বিভিন্ন গছৰ সংখ্যাবিলাক এতিয়া আমি সৰুৰ পৰা ডাঙৰলৈ লিখিব লাগে এই গণিতটো কৰাৰ আগতে আমি কিছুমান কথা জানিলেও আহা আমি জানো যে ভাৰতীয় পদ্ধতিত কিয় একক তাৰপিছত দহক তারপরে সত্য হাজার বাকিব তোমালোকে ডাঙৰ হয়ে শিকা আমি আজি যে ধরা দুখ দুই লিখিব লাগে কি হব এককৰ অংকটো কিমান হল দুই দশক টু শূন্য টু লিখিব লাগে এহাজার একশো পনেরো এককর আছে পাঁচ দহকৰটো কিমান হ'ব এক শতকটো এক আৰু হাজাৰটো এক এইদৰে লিখিব লাগে একক দশক শতক হাজাৰ এতিয়া আমি এই তালিকাখনৰ পৰা সৰুৰ পৰা ডাঙৰলৈ গছৰ সংখ্যাবিলাক লিখিম এই যে তালিকাখন আছে যে ইয়াত সৰু সংখ্যাটো আমি প্ৰথমে উলিয়াই ল'ব লাগিব সৰুটো প্ৰথমে লিখিব লাগে আমি কিদৰে জানিম একেবাৰে ইজি কথা তোমালোকে কি চাবা প্ৰথমে ইয়াত যিহেতু আটাইবোৰ সংখ্যাই তিনিটা অংক আছে তিনিটা মানে একক দশক শতকলৈকে আছে শতকৰ অংকটো চাব লাগিব শতকৰ অংকটো কোনটো সৰু আছে ইয়াত দুই দুই আছে বাকী লৈ বেছি আছে তাৰমানে এই দুটাৰ ভিতৰত এটা সৰু হ'ব ইয়াত দেখিলোঁ আমি শতকৰ অংকটো কি আছে টু আছে ইয়াতো টু আছে কিন্তু এই দুটাৰ মাজত সৰু কোনটো হ'ব আমি কিদৰে জানিম তেতিয়া আমি কি চাব লাগিব দশকৰ অংকটো দশকৰ ভিতৰত ইয়াত কিমান আছে ফাইভ ইয়াত আছে দশক অঙ্কটা টু তার মানে পাঁচতো দুই সরু তাহলে নিশ্চয়ই এই আটাইতক সরু হব আমি ইত্যাদি দেখিম টু টুয়েটি তারপি নিশ্চয় টু ফিফটি সিক্স হবেন দুশো ছাপ্পন্ন তারত আমি দেখিল শতকর অঙ্কটি কি আছে তিন ইয়াতো তিন আছে দশকর অঙ্কটা ইয়াত চারি আছে ইয়াত দুই আছে তারইটা চারক সরু এইটাই হবশ বাইশ তারপর আসব তিনশ পঞ্চল্লিশ তারপি কি আশ পচন তারপি পাঁচশো ছয় তারপি ইয়াদ শতক অঙ্কটা কি আছে সিক্স আছে বাকিটা ডাঙৰ আছে হব কিমান আছে ইয়াত দেখিলোঁ শতকৰ অংগটো ইয়াতো সাত আছে ইয়াত আছে সাত আছে তেতিয়া আমি কি চাব লাগিব দশকৰ অংগটো দশকৰ অংগত ইয়াত তিনি আছে ইয়াত আছে এক এইটোতো সৰু কিমান হ'ব সাতশ এঘাৰ তাৰপিছত কিমান হ'ব সাতশ একত্ৰিছ তাৰপিছত এই দুটাৰ ভিতৰত ইয়াত শতকত আঠ আছে ইয়াতো আঠ আছে কিন্তু ইয়াত দশকত ইয়াত তিনি আছে ইয়াত শূন্য আছে তিনিতকৈতো শূন্য সৰু তেনেহ'লে আঠশ হ'ব তাৰপিছত আঠশ ত্ৰিছ তাৰপিছত নশ ত্ৰিছ তাৰপিছৰ প্ৰশ্নটো আছিলে গছপুলিৰ সংখ্যা তালিকাখন চাই বিচাৰি উলিওৱা উলিয়াই লিখিব গৈছে এককৰ স্থানত পাঁচ থকা সংখ্যা ইয়াত চোৱা এককৰ স্থানত পাঁচ থকা ইয়াত দেখিলে এককৰ স্থানত কি আছে এইটোতো পাঁচ আছে এইটোতো পাঁচ আছে বাকীবিলাকত নাই আমি কিমানকৈ লিখিম তিনিশ পঞ্চল্লিছ আৰু চাৰিশ পঁচপন্ন ইয়াত কিমান হব তিনিশ পঞ্চল্লিছ আৰু চাৰিশ পঁচপন্ন তাৰপিছত শতকৰ স্থানত সাত থকা সংখ্যা এতিয়া শতকৰ স্থানত এই যে শতকৰ এক একক শতক শতকৰ স্থানত ইয়াতো সাত আছে ইয়াতো সাত আছে তাৰমানে সাতশ এঘাৰ আৰু সাতশ একত্ৰিছ একত্রিশ আমি লিখিম সাতশ এঘাৰ আৰু সাতশ একত্ৰিছ ইয়াত দিছে দশকৰ স্থানত শূন্য থকা সংখ্যা ইয়াত চাওঁ দশকৰ স্থানত শূন্য আছে একক দশক আঠশত আছে আৰু কোনটো আছে ইয়াত চোৱা একক দহক তাৰমানে পাঁচশ ছয় হ'ব আৰু আঠশ হ'ব পাঁচশ ছয় আৰু আঠশ তাৰপিছতে আছিলে শতকৰ স্থানত আঠ থকা সংখ্যা শতকৰ স্থানত আঠ ইয়াতে আছে একক দশ শতক ইয়াতো আঠ আছে একক দশক শতক ইয়াতো আঠ আছে আৰু বাকীবিলাকত নাই তেনেকৈ বাৰু আঠশ আৰু আঠশ ত্ৰিছ আঠশ আৰু আঠশ ত্ৰিছ তাৰপিছত অংক দিছে একক আৰু দশকৰ স্থানত থকা একে অংকযুক্ত সংখ্যাবোৰ লিখা তাৰমানে একক আৰু দশকত একেই থাকিব লাগিব তো ইয়াত আমি চাই যা একক আর দশকত একক আর দশকত এশ একক আর দশকত এককত দশকত কী আছে দুই দুই আছে এটা কি হব শ বাইশ লিখে দিছে তোমাকে তারপর আমি ইয়াত আছে চারশো পঁচপন আছে হয় না পাঁচ পাঁচ আছে এককতো পাঁচ আছে দশকত পাঁচ আছে এটা আমি কি লিখিম চারিশ পঁচপন তারপর আরো চালো এয়াত সালো না সাতশ এগারো এককত এক আছে দহকত এক আছে সাতশ এগারো তারপর এটা আটশত এককত শৈন্য আছে দশকতো শৈন্য আছে আটশ এতিয়া গসপুলি তালিকাত যুগ্ম সংখ্যাব লিখা মরমর ছাত্রছাত্রীস তোমালোকে যুগ্ম সংখ্যার বিষয়ে জানা যেহেতু আগের ক্লাস পড়ি আইসা যদি কিবা অসুবিধা হয় তো এই ভিডিওটির বক্সত এটা লিংক দিয়া দিয়ে থাকবে ভিডিওটি তোমাকে চাই লবা তথাপি মই কই দিছো যুগ্ম সংখ্যা কি হয় যিবিলাক সংখ্যাৰ এককৰ অংকটো শূন্য দুই চাৰি ছয় আঠ থাকে সেইবোৰ সংখ্যাই যুগ্ম সংখ্যা এতিয়া এটাই যিহঁতে চোৱা যিৰো আছে শূন্য আছে সেইটো এটা কি সংখ্যা যুগ্ম সংখ্যা আৰু বাকীবোৰ চাওঁ আমি এককৰ অংকটো ছয় আছে এইটো যুগ্ম হ'ব দুশ ছাপন্ন ইয়াত একৰ অংকটো দুই আছে এইটো যুগ্ম হ'ব আমি লিখি লো আগতে দুশো ছাপ্পন তার বাইশ তারপর আমি এটা চালু একক অঙ্কটা ছয় আছে তো পাঁচশো ছয় তারপি ইয়াত এই হব ছয় আছে তারপিছত একক ইয়াত ই আছে এই আটশো হব আঠশ ত্রিশ হব নশ ত্রিশ হব এক অঙ্ক কেটা জিনিস আছে কি আমি আঠশ আটশ ত্রিশ নশ ত্রিশ ছাত্র ছাত্রছাত্রী গল আহা আমি যুগ্ম অযুগ্ম সংখ্যার বিষয়ে কিছু কথা জানি ল আজি আহা আমি যুগ্ম আর অযুগ্ম সংখ্যার বিষয়ে শিকো যুগ্ম মানে জোর আৰু অজুপো মানে বিযোৰ যুগ্ম বা জোৰ সংখ্যা তাৰমানে কি যেনেকৈ মই চাৰি ল'লোঁ চাৰি ল'লে কি কৰিবা যেনেকৈ আমি চাৰিটা শূন্য এক দুই তিনি চাৰি এতিয়া আমি যদি জোৰ জোৰ কৰিব পাৰোঁ নাই এইটো দুটা এযোৰ হ'ল নাই এইটো দুটা এযোৰ হ'ল নাই তাৰমানে বাকী থাকিল নাই বাকী নাই যদি বাকী নাথাকে জোৰ জোৰ কৰাৰ পিছত সেইটো হ'ল যুগ্ম সংখ্যা বুজি পালানে ধৰা এতিয়া দ ল'লোঁ দহ দহটো যুগ্ম নযুগ্ম আমি কি কৰিব লাগিব ইয়াত আমি দহটা লিখিলোঁ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এতিয়া আমি জোৰ জোৰ কৰিম বুজি পালানে এতিয়া আমি এযোৰ কৰিলোঁ এযোৰ এইটো জোৰ কৰিব পাৰিলোঁ এইটোও জোৰ কৰিব পাৰিলোঁ এতিয়াও জোৰ কৰিব পাৰিলোঁ এইটোও জোৰ কৰিব পাৰিলোঁ তাৰমানে এতিয়া বাকী থাকিল নাই বাকী আছে নাই নাই নহয় জানো বাকী যদি নাথাকে জোৰ কৰাৰ পিছত তেতিয়া সেইটো যুগ্ম হ'ব বুজি পালানে তাৰমানে যুগ্ম সংখ্যা কোনবোৰ আমি যদি যিবিলাক সংখ্যাক দুয়েৰে হৰণ কৰিব পাৰি হৰণ কৰাৰ পিছত যদি ভাগ শেষ নাথাকে মিলি যায় তেতিয়াহ'লে সেই সংখ্যাবিলাক হ'ল জোৰ বা আমি এইবাৰ জানো যিবিলাক সংখ্যাৰ এককৰ অংকটো শূন্য দুই চাৰি ছয় আঠ থাকে সেইবোৰ সংখ্যাই যুগ্ম সংখ্যা বুজি পালানে এতিয়া অহা অযুগ্ম বা বিজুত সংখ্যাৰ বিষয়ে আমি বুজোঁ এতিয়া ধৰা পাঁচ ল'লোঁ এটা সংখ্যা এই পাঁচ এতিয়া আমি পাঁচটা শুনিলোঁ এক দুই তিনি চাৰি পাঁচ পাঁচ হ'ল পাঁচটা হ'ল নাই এতিয়া আমি জোৰ কৰিব পাৰি নাই চাওঁ এইটো এযোৰ হ'ল এই দুটা এযোৰ হ'ল এই দুটা এযোৰ হ'ল কিন্তু এটা বাকী থাকিল যদি জোৰ কৰাৰ পাছত যদি কিবা বাকী থাকি যায় তেতিয়াহ'লে সেই সংখ্যাটোৱে কি হ'ব অযুগ্ম তাৰমানে পাঁচটো কি অযুগ্ম বুজি পালানে এতিয়া অহা ডাঙৰ সংখ্যা লওঁ আমি যেনেকৈ তেজ ল'লোঁ এইটো যুগ্ম হ'ব ন অযুগ্ম হ'ব তুমি কেনেকৈ জানিম তেতিয়াহ'লে কি কৰিবা তোমালোকে এককৰ অঙ্কটা কিমান আছে তিনি আছে নয় জানো আমি কি করি তিনিটা আস পাইল এক দুই তিন দিল জোর করতে এজোর বাকি থাকি গেল বাকি থাকলে কী হবো তার তেজটো কি অযুগ্ম তেজটো কি হব অযুগ্ম এটা ধরা ওঠর লিখিল ওঠর এই যুগ্ম না অযুগ্ম আমি কিদৰে জানিম এর একক স্থানীয় অঙ্কটা কিমান আছে আট নহয় জানো এতিয়া আমি আঠটা আছোঁ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ এতিয়া আমি কি কৰিব লাগিব জোৰ জোৰ কৰিব লাগিব এতিয়া এইটো এযোৰ হ'ল এইটো এযোৰ হ'ল এইটো এযোৰ হ'ল এইটো এযোৰ হ'ল এতিয়া জোৰ কৰাৰ পিছত বাকী থাকিল নে নাই হয় নাই তেনেহ'লে কি হ'ব যুগ্ম তাৰমানে ওঠৰটো কি যুগ্ম এতিয়া অহা তিনি অংকৰ সংখ্যা লিখোঁ ডাঙৰ সংখ্যা লিখিলে এশ সাত এইটো যুগ্ম হ'ব ন অযুগ্ম হ'ব কিটো জানিবা প্ৰথমে তুমি এককৰ ৰংকটো চাবা এককৰ অংগটো কিমান আছে সাত নহয় জানো তেনেহ'লে আমি কি কৰিম সাতটা আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত এতিয়া আমি জোৰ জোৰ কৰিম এইটো এযোৰ হ'ল এইটো যোৰ হ'ল এইটো এযোৰ হ'ল এক বাকী থাকিল নাই হয় যদি বাকী থাকে তেনেহ'লে কি হ'ব অযুগ্ম নহয় জানো তেনেহ'লে এশ সাত কি হ'ব অযুগ্ম এতিয়া ধৰা দুশ ওঠৰ লিখিলোঁ ইয়াৰ একক স্থানীয় অংকটো কিমান আছে আঠ নহয় জানো এতিয়া তেনেহ'লে আমি এই আঠটা পাৰিলো এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ এতিয়া কি কৰিব লাগিব অঁ তেনেহ'লে আমি এযোৰ এযোৰ কৰোঁ এক দুই তিনি চাৰি জোৰ হৈ গ'ল এতিয়া বাকী থাকিল নাই বাকী থকা নাই আৰু বাকী নাথাকিলে সেই সংখ্যাটো কি হয়

এতিয়া তিনি সংখ্যাটো যুগ নে অযুগ তুমি মোক কব লাগে দুটা বাকী থাকিলে ছটা মাৰ্বল দিছো এতিয়া কব লাগে ছয় সংখ্যাটো যুগ্ম তুমি উলিওৱাচোন হয় ক'লা তাৰমানে আমি যদি জোৰ জোৰ কৰো যি সংখ্যা পিছত যদি বাকী নাথাকে সেই সংখ্যাটো যুগ্ম হয় আৰু যদি বাকী থাকি যায় এটা তেতিয়াহ'লে অযুগ্ম হ'ব নহয় জানো গছ পুলিৰ তালিকাত থকা অযুগ্ম সংখ্যাবোৰ লিখা আমি জানো যে যিবোৰ সংখ্যাৰ এককৰ অংকটো এক তিনি পাঁচ সাত ন হয় সেইবিলাকেই হ'ল অযুগ্ম সংখ্যা এতিয়া আমি বাছি ওলাওঁ ইয়াত চালোঁ এইটো পাঁচ আছে এককৰ অংগটো এইটো এইটো অযুগ্ম হ'ব ইয়াৰ এককৰ অংগটো পাঁচ আছে এইটো অযুগ্ম হ'ব আমি অহা লিখি লওঁ তিনিশ পঞ্চল্লিছ আৰু চাৰিশ পঁচপন্ন এতিয়া আকৌ বিচাৰোঁ এই একক অংকটো এক আছে তার মানে এই অযুগ্ম ইয়ার একক অঙ্ক এক আছে এই অযুগ্ম সাতশ এগারো সাতশ একত্রিশ আগে কে লোক সাতশ এগারো সাতশ একত্রিশ এটা আর নাই এই কেটে আসলে মরমর ছাত্রছাত্রী সকল তোমাল ধন্যবাদ থাকিল এই পার্টোর বাকি অংশ পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰা হ'ব থেংক ইউ ছ' মাছ